বলিউডৰ আস্থাগিল হার্টথ্রব জুবিন গার্গ ডিওয়াই 365 ত মহা সংগীতানুষ্ঠান আপুনিও হ'ব পাৰে এই অনুষ্ঠানৰ বিশেষ অতিথি ডিওয়াই 365 ত সম্প্ৰচাৰিত হোৱা যিকোনো অনুষ্ঠান বা বাতৰি সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰ দিয়ক আৰু লাভ কৰক এই মেগা অনুষ্ঠানৰ VIP পাস আজিৰ প্ৰশ্ন প্ৰতিপুৱা 4 আৰু 6 বজাৰ পৰা সম্প্ৰচাৰিত হোৱা ভক্তিমূলক অনুষ্ঠানটিৰ নাম কি SMS যোগে প্ৰেৰণ কৰক শুদ্ধ উত্তৰ আৰু আপোনাৰ নাম আমাৰ ফোন নম্বৰ 9365974067